যিহেতু ময়ো সত্ৰৰ মাটিতে বাস মোৰ ঘৰ আউনীআটী সত্ৰ কান্ধুলিমাৰী ধিং। মই বহুদিনৰ পৰা ভাবি আছিলোঁ যে সত্ৰ ভূমিলৈ এবাৰ আহোঁ আৰু প্ৰভু ঈশ্বৰৰ আশীৰ্বাদ বিচাৰি পেলাই, গতিকে সেই উদ্দেশ্যে আহিলোঁ। সকলোকে লগ পালোঁ, প্ৰভু ঈশ্বৰকো লগ পালোঁ আৰু বহুত ভাল লাগিছে। আমি যিহেতু বিভিন্ন খেলত আমি বহুত বাহিৰত ঘূৰিবলগীয়া হয়, তাত আমিও তেনেকৈ নাও পাৰ হৈ ক'ৰবাত যাবলগীয়া হয়, কিন্তু খুব ভাল লাগিছে। এক অত্যাধুনিক নাও আছে আৰু তাৰ পৰা ইয়ালৈ মানে অতি সুন্দৰ, ভাল লাগিছে। আছোঁ, মই দুদিনৰ কাৰণে আহিছোঁ, তাৰপিছত যদি সময় চাওঁ কি হয়, সত্ৰকেইখনো ঘূৰোঁ গোটেইকেইখন। প্ৰভু ঈশ্বৰসকলৰ পৰা আশীৰ্বাদ ল'ম বুলি আহিছোঁ যিহেতু।